নমস্কাৰ, আসামিজ এডুকেশ্যন ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। চ' এটা ভাল খবৰ আহিছে, 21 ডিচেম্বৰত অনুষ্ঠিত হ'ব তৃতীয় বৰ্গৰ স্কিল টেষ্ট, যোনটো গ্ৰেড 3 এক্সামৰ আছিলে আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ। সেই গ্ৰেড 3 এক্সামৰ স্কিল টেষ্টটো 21 ডিচেম্বৰত অনুষ্ঠিত হ'ব। লিখিত পৰীক্ষাত উত্তীৰ্ণসকল অৱতীৰ্ণ হ'ব স্কিল টেষ্টত। তৃতীয় বৰ্গৰ পদত উত্তীৰ্ণ হৈছিল 26,600 পৰীক্ষাৰ্থী। আৰু আপোনালোকক মই ভিডিঅ'টো দেখাই দিছোঁ, আপোনালোকে ভিডিঅ'টো এবাৰ চাই লওক। চ' ভিডিঅ'টো আপোনালোকে এবাৰ চাই লওক, ইয়াতে আপোনালোকে গোটেইখিনি দেখা পাব। লিখিত পৰীক্ষাত উত্তীৰ্ণসকল অৱতীৰ্ণ হ'ব স্কিল টেষ্টত। ৰাজ্য চৰকাৰে অনুষ্ঠিত কৰা তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাত উত্তীৰ্ণ হৈছিল 26,600 পৰীক্ষাৰ্থী। 28 আগষ্টত অনুষ্ঠিত হৈছিল লিখিত পৰীক্ষা, য'ত অৱতীৰ্ণ হৈছিল 9 লাখকৈ পৰীক্ষাৰ্থী। ফলাফল ঘোষণা হৈছিল 6 নৱেম্বৰত। আমি পুনৰবাৰ জনাইছো ব্ৰেকিং নিউজ, 21 ডিচেম্বৰত অনুষ্ঠিত হ'ব তৃতীয় বৰ্গৰ স্কিল টেষ্ট। লিখিত পৰীক্ষাত উত্তীৰ্ণসকল অৱতীৰ্ণ হ'ব স্কিল টেষ্টত। ৰাজ্য চৰকাৰে অনুষ্ঠিত কৰা তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাত উত্তীৰ্ণ হৈছিল 26,600 পৰীক্ষাৰ্থী। 28 আগষ্টত অনুষ্ঠিত হৈছিল লিখিত পৰীক্ষা, য'ত অৱতীৰ্ণ হৈছিল 9 লাখকৈ পৰীক্ষাৰ্থী, আৰু এই ফলাফল ঘোষণা হৈছিল 6 নৱেম্বৰত।